Yes, guys, welcome to Aboi. This is a welcome gate of Aboi town. Gate man, sundor ekta banai na ase. So, Aboi town bitore man tu ki jaise ko na idea janai diya ase. Side pe pungi jaise. There are mills Aboi prepare kar raha. Chaka de pungi jaise. Yes, this is the place. Idu chaka de tahan hall khan chaka banai ase. Aberration jada ramne hangi dikhaiye. Yes, guys. KNSK President Aboi Unit Mem logor eta lok paina ase. Tai logor lok paina khushi ba first itu moi chanai di ase. Thank you. Itu moi olop koi dibo mon ase. Itu la details about this very event. Koi gina unise ki KNSK khan bahi itu to organize kora ase. Miss Aboi laga. So itu la details olop koi dibo paro mem amne. Acha moi khan KNSK Aboi Unit koi gina covering the villages, neighboring villages kan 7 busti ase. Aro Aboi town melai gina moi khan Aboi KNSK unit koi gina moi khan form kori ase moi khan brahi itu KNSK Miss Aboi 2022 to organize kori ase mai gi khan ge ekta platform di bole mon thagise kile alak line de bisi improvement jai ase hole bi enega beauty pageant or modeling itu ge platform di bole mon hoa brahi moi khan this year do Miss Aboi 2022 koi gina organize korbo koi gina মইখান ইটো অর্গানাইজ কৰি আছে এটো তো বেছি ডাঙৰ ইনিশিয়েটিভ লোৱা না ভাল ইনিশিয়েটিভ লোৱা ইয়াংষ্টাৰ্ছ কাৰণে গানে ৰাস্তা খোলা এটা আছে না মহিলা সাইড পৰা ইটো শর্ট এটা কৰি দি আছে সো লাইক ভিউৱাৰ্ছ খান ওপৰত আপুনি লা মেছেজ একো থাকিছে বুলি আচ্ছা মই ভিউৱাৰ্ছ খানকে কবলে মন হোৱা তো মইখান অপয় কেনেস্কে ইউনিট পৰা বিউটি পেজেন্ট মিছ অপয় 2022 ইটো অর্গানাইজ কৰি আছে 4th অফ নৱেম্বৰ ফ্ৰাইডে তে থাকিব ইটো অর্গানাইজ কৰা তো মইখান ইকো বি নাই হলে বি মইখান মইখান ইউথ খান গে আৰু ষ্টুডেণ্টছ খান গে একটা প্লেটফৰ্ম দিবলৈ মন হোৱা ব্ৰাহে মইখান এইটো অৰ্গেনাইজ কৰি আছে আৰু ইটোকে মই ভিউৱাৰ্ছ খান গে কবলৈ মন হোৱা দো আপুনি খান বি পাৰাতক আহে কি না মইখান গে জইন কৰি দিবি আৰু মইখান লগা ইয়াংষ্টাৰ খান গে একটা এনকাৰেজমেণ্ট হৈ যাব এইটো ব্ৰা পাৰাতক কুত জেগাতে থাকিলে বি আহে কি না 4th অফ নৱেম্বৰতে দো আহে কি না মিছ অপয় 2022 এইটো উইটনেছ কৰিবলৈ চব মানুহ আহে বি গৈ কি না এইটো খবৰ জনাই দি আছে থেংক ইউ মেম আৰু এই টিকেট খান তো কিনি হাঁ চিষ্টেম দি আছে অলপ কৈ দিব পাৰো টিকেট তো মই খান লিমিটেড টিকেটহে বনাইছে পাটনা তো পহিলেবে এতিয়া ₹1,000 লগা এডমিট টু আছে ₹500 লগা আছে আৰু ₹300 লগা আছে আৰু এতিয়া বি মই খান সেল তো বেছি হৈ যায় আছে পহিলেবে চাম 200 and 250 টু মাছৰ তো এতিয়া বি ৰখি আছে সেল নহয় কেনা আছে এতিয়া আৰু মইখান একদম এক্সপেক্ট কৰি আছে উইদিন 1-2 days মাজৰে বিফৰ দ্য 4th of November এইটো টিকেটটো সেল হৈ যাব এনেকুৱা ভাৱনা কৰি আছে য়েছ গাইজ মেম্বাৰ কিমান কৈ দি আছে আপুনি হান বুজি আছে কোনো হপ কৰি আছে এতিয়া টিকেট খান তো ৰিমেইনিং টিকেট খান বি অলপ আছে এইটো কাৰণে আপুনি হান বি এইটো ল'ব পাৰে দেই কোনো ল'বি আৰু ইয়াতে পাৰ্টিচিপেট কৰিলে উইটনেছ কৰিলে একদম ডাঙৰ ভাল ভাৱনা এটা কৰোণা ইয়াংষ্টাৰ্ছ খান কাৰণে এনেই অৰ্গেনাইজ কৰাতে মই হান বি পাৰ্টিচিপেট কৰা এটা হ'ব দেই কোনো মই আপুনি হান ৰিকুৱেষ্ট কৰি দি আছে কণ্টেক্ট নম্বৰ তাক খান লগা টীম এটা লগা কণ্টেক্ট নম্বৰ মই ডিছক্ৰিপশ্যনত দি আছে আপুনি খান এইটো টিকেট কাৰণে কনফাৰ্মেশ্যন ল'বলৈ মন আছে বুলি তাইকে কণ্টেক্ট কৰোণা বুকিং খান কৰি কিনে নেবৰিং ভিলেজ খান এতিয়া মনতে থকা খান টিজিত থকা খান এৰাউণ্ড ইয়াতে কোন আছে ওচৰত থকা আহি কিনে এইটো জেগাতে পাৰ্টিচিপেট কৰা টাইম এটা ল'ব দিব না ভিউৱাৰ্ছ খান ওপৰত এইটো জনাই দি আছে থেংক ইউ মেম ফৰ দ্য প্ৰেচিয়াছ টাইম গেষ্ট হাউচে পংগি যাই আছে এইটো গেষ্ট হাউচে বহি আছে পাৰ্টিচিপেণ্টছ খান কিমান আছে মিছ অবৈ দে পাৰ্টিচিপেট কৰিবলৈ খান দেই চ' তাৰখন লগতে ট্ৰেইনাৰ খান থাকিলোঁ না এইটো খান লগতে লগ পাই কিনে তাহাঁত এক্সপিৰিয়েঞ্চ অলপ শ্বেয়াৰ কৰোঁ বুলি আৰু তাহাঁত দেই ৰেণ্ডম ব্লগ এটা যা টাইম থাকিব দেই না এইটো জনাই দি আছে এতিয়া কৰিঅ'গ্ৰাফাৰ না মিছ অবৈ 2022 লা কৰিঅ'গ্ৰাফাৰ লগতে লগ পাই না আছে চ' তাইৰ লগতে অলপ ডিটেইলছ তাইৰ লাই এক্সপিৰিয়েঞ্চ না এইটো পাৰ্টিচিপেণ্টছ খান লগৰ দেই আমি মানে কি লগৰ শিকি যাদেম দে না আমি লাই এক্সপিৰিয়েঞ্চ অলপ ক'ব আৰু লাইক পাৰ্টিচিপেণ্টছ খান কিমান আছে না ক'ত ক'ত জেগাৰ পৰা তাহাঁত অহা লগা আছে না অলপ কৈ দিব পাৰোঁ আচ্ছা হাই এভৰিৱান মান ইচ্ছা তো ছিক্স ডেইজ আছে ছিক্স ডেইজ না ইয়া ইয়া মান জমা কৰি না কেম্পিং কৰি না ইয়াৰ তো ভাল আছে সব মানুহ না সব মানুহ তো ইকুৱেলি দুন হয় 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 ইয়েছ ইয়েছ ভাল আছে কি মানে দিয়া আছে উই ট্ৰেইন কৰি আছে মান ট্ৰাই কৰি আছে ভাল কৰি কৰি না তান কনটেস্টেন্ট খান দো 16 আছে আচ্ছা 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 ইটো টিকেট খান দো ইয়াতে ইয়াতে ইস্যু কৰো না কিনা কৰিলে আছে আৰু কিমান প্ৰাইচ আছে জানি আছে নাই টিকেট তো 300 দা আছে এণ্ড দেন 500 লাভি আছে আৰু 1000 ডলাৰ আছে আৰু আপুনি
amjan lo ko shile man tinglem la hatari contact kuro paro ticket available si jaja okay thank you miss man busy schedule time dina amni lo short explanation aro viewers khan opore details kori dia kane thanks ya jan idea se moila sai parna so viewers khan yati program do friday right yeah friday it's on friday friday evening dia se timing 4:30 timing 4:30 de ase sharp de ho 4:30 sharp de ase moi description de contact number din ase tare contact kore gina apni han booking kore na mon down de thakan osor thakan ahi gina idula program de mani dibide gina moi la sai probably request kore du janai di ase bye guys